গ্রীষ্মকালীন বন্ধ সত্ত্বেও তেওঁ ঘৰলৈ নগৈ মানৱ সম্পদ গঢ়াত ব্যস্ত আছিল। সুদূৰ তামিলনাডুত থকা ঘৰলৈ যাবৰ বাবে অহা 18 জুলাইত ট্ৰেইনৰ টিকট কাটিছিল মানুহজনে। কিন্তু নিয়তিৰ পৰিশাস এজন উন্মাদ ছাত্ৰৰ চুৰিকাঘাতত চিৰদিনলৈ ঠলি পৰিল। তেওঁ এজন মানসিকভাৱে উদ্ভ্ৰান্ত ছাত্ৰৰ উপজ্জুপৰি চুৰিৰ আঘাতত প্ৰাণ হেৰুৱালে শিৱসাগৰৰ ছাই বিকাশ একাডেমীৰ অধ্যক্ষ ৰাজেশ বাবুৱে। গুৰু শিষ্যৰ পবিত্ৰ সম্পৰ্কত কালিমা হনা এই ভয়ংকৰ ঘটনাটো সংঘটিত হ'ল শনিবাৰে দিনৰ 1 বজাত। শিৱসাগৰৰ লক্ষ্মীনগৰত থকা ছাই বিকাশ একাডেমীত তেতিয়া চলি আছিল 11 শ্ৰেণীৰ ৰসায়ন ভাগৰ পাঠদান। সেই সময়তেই অনুশাসন ভংগ কৰি সেই উদ্ভ্ৰান্ত ছাত্ৰজন শ্ৰেণীকোঠালৈ সোমাই আহে। সেই সময়ত ক্লাছ লৈ থকা অধ্যক্ষ ৰাজেশ বাবুৱে এনেদৰে নুসুধাকৈ ক্লাছৰ ভিতৰলৈ সোমাই অহাৰ বাবে শ্ৰেণীকোঠাটোৰ পৰা ছাত্ৰজনক ওলাই যাবলৈ নিৰ্দেশ দিয়ে। কিন্তু ছাত্ৰজন ওলাই নোযোৱাত অধ্যক্ষ ৰাজেশ বাবুৱে ছাত্ৰজনৰ ওচৰলৈ গৈ পুনৰ ওলাই যাবলৈ নিৰ্দেশ দিয়ে। এনেতে অতৰ্কিতে সেই ছাত্ৰজনে এখন ছুৰীৰে মূৰত আঘাত কৰে শিক্ষকজনক। ইয়াৰ পাছতো ছাত্ৰজনে 5 বাৰকৈ ছুৰীৰে আঘাত কৰাৰ পাছতে ঢলি পৰে শিক্ষকজন। ক্লাছ কৰি আছিলোঁ, ক্লাছত ডাইৰেক্ট সোমাই গ'ল, মানে নুশুনাকৈ আৰু সোমাই গ'ল। তাৰপিছত ছাৰে কৈছে গ' আউট, 2 বাৰ 3 বাৰ ভালকৈ ক'লে গ' আউট। তাৰপিছত ছাৰে তাৰপিছত গৈ মেলি কৈছে গ' আউট, খং কৰিলে 2 বাৰ। তাৰপিছত এনেকৈ কৈছে ঠেলা, এনেকৈ কৈছে মানে গ' আউট, বাহিৰলৈ যা। আৰু সি ছাৰক, ছাৰ ল'ৰাটোৱে ক'লে ছাৰ ডোণ্ট ডু ডেট, এনেকৈ কিবা এটা ইংলিছত ক'লে। তাৰপিছত সি পকেটৰ পৰা চাকু উলিয়াই ল'লে, ক'ত চাকু আছিলে এতিয়া আমি গম নাপাওঁ। তাৰপিছত চাকু ছাৰক এনেকৈ, মই পিছ আগত বহি আছিলোঁ, ইমান গম নাপাওঁ কেনেকৈ এনেকৈ মাৰিবলৈ লৈছিলে, ইয়াত লাগিলে, ইয়াত পৰা ইয়ালৈ লাগিলে। তাৰপিছত ছাৰ পূৰা মুখৰ পৰা পূৰা তেজ ওলাই আছে। ছাত্ৰ ছাত্ৰীসকলে জানিবলৈ দিয়া মতে গণিতৰ ক্লাছত কম নম্বৰ লাভ কৰাৰ বাবে এজন শিক্ষকে ছাত্ৰজনক ভালদৰে পঢ়া শুনা কৰিবলৈ দিছিল। ইয়াতেই খৰ্গহস্ত হৈ ছাত্ৰজন ঘৰলৈ গুচি যায় আৰু পুনৰ কিছু সময়ৰ পিছত শিক্ষানুষ্ঠানখনলৈ উভতি আহে। হাতত লৈ আহে এখন ছুৰী আৰু সেই ছুৰীৰ উপজ্জুপৰি আঘাতত ঢলি পৰে সুদূৰ তামিলনাডুৰ এই শিক্ষকগৰাকী। মেথছৰ ক্লাছত মানে সি লিখা নাছিলে, সেইকাৰণে ছাৰে খং উঠিলে, মানে তাক উলিয়াই দিলে ক্লাছৰ পৰা। তাৰপিছত এইটো টিফিন টাইম মানে 11:12 মানত। তাৰপিছত সি ছুটি টাইমত সি বেগ চাইকেলে গুচি গ'লগৈ। তাৰপৰা ছাৰে ফোন মাৰিলে আৰু, চাগে মানে ফোন মৰা শুনিছিলোঁ। তাৰপিছত সি ছুটি টাইমত আহিলে কাপোৰ চাপোৰ বদলাই। তাৰপিছত আহি মানে সি ডাইৰেক্ট পিছফালৰ বেঞ্চত বহিলেই। তাৰপিছত ছাৰে কৈছে কেলৈ আহিছ এতিয়া। তাৰপিছত সি কৈছে পইচা দিছোঁ পঢ়ক আপুনি, তেনে খং উঠাই দিলে। তাৰপিছত ছাৰ ওচৰলৈ আহোঁতে মানে মাৰি দিলে ছুৰীৰ আঘাতত। শিক্ষকগৰাকী ঢলি পৰাৰ লগে লগে শিক্ষানুষ্ঠানখনত খোৱা ধোৱা লাগে। সতীৰ্থ শিক্ষকসকলে ওচৰৰ চিকিৎসালয়লৈ লৈ যায় যদিও অধিক ৰক্তক্ষৰণ হৈ চিকিৎসা লাভৰ পূৰ্বেই শেষ নিশ্বাস ত্যাগ কৰে শিক্ষক ৰাজেশ বাবুৱে। ইফালে আজি শিক্ষকগৰাকীৰ মৃতদেহ ছাই বিকাশ একাডেমীলৈ লৈ অনা হয়। শিক্ষানুষ্ঠানখনত এক অবৰ্ণনীয় পৰিস্থিতি, চাৰিওফালে তাণ্ডনৰ ৰোল। ছাত্ৰ ছাত্ৰী, সহকৰ্মী শিক্ষক শিক্ষয়িত্ৰী, অভিভাৱকৰ উচুপনিয়ে এক অবৰ্ণনীয় পৰিৱেশৰ সৃষ্টি কৰে। অন্তৰত বহুত দুখ পাইছোঁ, এনেকুৱা কেতিয়াও হ'ব বুলি ভবাই নাই আমি। তেওঁ বহুত মৰম কৰিছিলে ছাত্ৰ ছাত্ৰীয়ে, গোটেই লাইফটো তেওঁ ষ্টুডেণ্টৰ ওপৰত মানে ডেডিকেট কৰিলে। কিন্তু ষ্টুডেণ্টে এনেকুৱা কৰিব, তেওঁ নিজৰ ষ্টুডেণ্টে তেনেকুৱা দেখা কৰিলে, তেওঁ বহুত দুখ পাইছোঁ আমি। বহুত ভাল টিচাৰ আছে, এনেকুৱা টিচাৰ আমি কেতিয়াও ঘূৰাই নাপাওঁ মানে। নহয় মানে ছাৰে কেতিয়াও 11ৰ ক্লাছত মানে ৰাতিপুৱাহে ক্লাছ লয়, মানে পিছবেলা ক্লাছ নলয়। একাদশ শ্ৰেণীৰ ক্লাছ হৈছিলে, দ্বাদশ শ্ৰেণীৰ আমাৰ পৰীক্ষা আছে মঙলবাৰৰ পৰা, সেইকাৰণে আমাৰ হৈছিলে ষ্টাডি লিভ, আমিও সেইকাৰণে একো গম নাপাওঁ। তাত আছিল অকল সেই কণমানি 11ৰ ল'ৰা ছোৱালীকেইটা, আৰু সি বহিছে লাষ্ট বেঞ্চত। চ' ল'ৰা ছোৱালীকেইটাও একো ধৰিব নোৱাৰিলে, সিহঁতৰ সন্মুখত পলকতে ছাৰ মানে এনেকুৱা হৈ গৈছে, ঘটনা হৈ গৈছে। দেখিছোঁ সহকৰ্মী শিক্ষকে ক'লে মানৱ সম্পদ গঢ়াৰ অহৰহ প্ৰচেষ্টাত ব্ৰতী আছিল শিক্ষক ৰাজেশ বাবু। তেওঁৰ নিচিনা এজন অমায়িক ভদ্ৰলোক সঁচাই ভাবিব নোৱাৰা। সুদূৰ কিহৰ পৰা আহিছিলে তেওঁ, অন্ধ্ৰপ্ৰদেশৰ পৰা ইয়াতে শিক্ষকতা কৰিবলৈ, ৰসায়ন বিভাগৰ আছিলে, এজন অতি চিনচিয়াৰ শিক্ষক আছিলে, ল'ৰা ছোৱালীৰ জীৱন গঢ়াই তেওঁৰ একমাত্ৰ উদ্দেশ্য আছিলে।
ছাৰ ভাল আছিলে। ছাৰক মই হ'ল প্ৰায় 8 মাহৰ আগৰ পৰা লগ পোৱা। তেওঁৰ ওচৰত মই টিচিঙৰ কাৰণে আহিছিলোঁ, তেতিয়াৰ পৰা মই ছাৰক লগ পোৱা আৰু ছাৰ ভাল, সকলো ক্ষেত্ৰতে ছাপৰ্টিভ আছিলে। আপোনালোক আছিলে নেকি ইনষ্টিটিউটত? মানে ঘটনাটো হোৱা সময় নাছিলোঁ, তাৰ আগলৈকে আছিলোঁ ছাৰ, মানে যেতিয়া হৈছিলে ঘটনাটো। অহা 18 জুলাইত তামিলনাডুৰ ঘৰলৈ আৰু যোৱা নহ'ল শিৱসাগৰৰ ছাই বিকাশ একাডেমীৰ অধ্যক্ষ ৰাজেশ বাবুৰ। গ্ৰীষ্ম বন্ধত ইতিমধ্যেই পত্নী আৰু 2 সন্তান তামিলনাডুৰ বাসগৃহত, আৰু এতিয়া তামিলনাডুলৈ ৰাজেশ বাবু উলটি যাব এটা মৃতদেহ হৈ। শিৱসাগৰৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট শশাংকৰ সৈতে পৌষ্টম মণি কাকতি, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।